আৰু এই মুহূৰ্তত এক ব্ৰেকিং নিউজ পুনৰ আটক শিখা শর্মাক দিশপুৰ আৰক্ষীয়ে আটক কৰিলে বিতৰ্কিত শিখা শর্মাক জোনালী নাথৰ হত্যাক লৈ কৰিছিল অশালীন মন্তব্য ইয়াৰ পাছতে আটক কৰা হৈছে শিখা শর্মাক ফেচবুকত বিতৰ্কিত মন্তব্য কৰিছিল শিখাই দিশপুৰ আৰক্ষীয়ে আটক কৰিছে অব্যাহত ৰাখিছে জেৰা ৰাজ্যিক মহিলা আয়োগে তৰিছিল গুছৰ পুনৰ জনাইছো এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ পুনৰ আটক কৰা হৈছে শিখা শর্মাক দিশপুৰ আৰক্ষীয়ে আটক কৰিছে শিখা শর্মাক বিতৰ্কিত শিখা শর্মাক জোনালী নাথৰ হত্যাক লৈ কৰিছিল অশালীন মন্তব্য শিখা শর্মাক ফেচবুকত বিতৰ্কিত মন্তব্য কৰিছিল শিখাই দিশপুৰ আৰক্ষীয়ে আটক কৰি অব্যাহত ৰাখিছে জেৰা ৰাজ্যিক মহিলা আয়োগে তৰিছিল গুছৰ